দিয়াজক অন্য এটি ভিডিওলৈ স্বাগতম জনাইছোঁ। দিয়াজ ব্লগৰ সমূহ ভিউৱাৰ্ছক মোৰ ফালৰ পৰা ৰঙালী বিহুৰ শুভেচ্ছা থাকিলে। আজি হৈছে গৰু বিহু আৰু এতিয়া সেই ৰাতিপুৱা যে উঠোঁতে আজি 6:30 হৈ গ'লগৈ। তাৰপিছতে এতিয়া পাপাই মাহ হালধি থৈ দিছে ধুনীয়াকৈ, সেইখিনি আপোনালোকক দেখাওঁ। লগতে আজি জেতুকা ছিঙিব লাগে নহয় হাতত লগাবলৈ, সেয়াই কৰিব লাগিব কাৰণ আমাৰ 2টা বজাৰ পৰা আকৌ আমি হুঁচৰি মাৰিম যে, সেইটো কাৰণে। আৰু এতিয়া বোলক দেখাই যাওঁ, চাই থাকক ভিডিঅ'টো। এয়া হৈছে হালধি, এয়া হৈছে মাটিমাহ, ৰেডি কৰি থৈছে আজি গা ধুবলৈ। আৰু আজি এনেকৈয়ে গা ধুব লাগে বুলি কয়, আৰু সেইখিনি এতিয়া ৰেডি কৰি থৈ দিছে, অলপ আপোনালোকক দেখাই দিলোঁ। বোলক জেতুকা ছিঙিবলৈ যাওঁ। এয়া মোৰ লগত মা গৈছে জেতুকা, ইমান দিনে ৰোৱা, এবছৰো হোৱা নাই। এতিয়া যাওঁ বোলক জেতুকাজোপা ছিঙিব। আৰু এতিয়া মিক্সিত এয়া জেতুকাখিনি ধুনীয়াকৈ পিচি ল'লে, আৰু এতিয়া সেইখিনি আৰু ধুনীয়াকৈ লগাম। তো চাই থাকক ভিডিঅ'টো। জেতুকা লগাবলৈ আহিছোঁ, ইয়াতে থৈ দিছে, এতিয়া টিভিটো চাই দিওঁ। জেতুকা লগোৱাৰ পিছত এতিয়াহে লগাওঁ, টাইমাৰটো ছেট কৰি দিওঁ। বিহুৰ দিনাখন এনেকৈ পানী দিয়া ভাত, লগতে আলু পিটিকা আৰু এনেকৈ 101 বিধ শাক এনেকৈ খাব লাগে। আমি 101 বিধ শাক আনিলোঁ আৰু এতিয়া খাবলৈ লৈছোঁ, আৰু জেতুকা মায়ে মোক খুৱাই দিব আৰু এনেকৈ এতিয়া খাবলৈ লৈছোঁ। আৰু চাই থাকক ভিডিঅ'টো। আৰু এয়া এতিয়া জেতুকা ধুনীয়াকৈ লাগিলে হাতত, ধুনীয়া লাগিছে আৰু বহুত কাঢ়া, আমাৰ জেতুকাজোপা বহুত কাঢ়া চাব পাৰে। মই এবাৰ দেখাইছোঁ, দেখাবলৈ এতিয়া আহি আছোঁ। আৰু সেয়ে এনেকৈ এতিয়া পিন্ধিছোঁ, কাইলৈৰ পৰা মানুহৰ বিহু। আজি নাচিম আৰু গধূলিৰ পৰা, যিকেইঘৰ যেতিয়া মানে ল'ৰা ছোৱালী সেইকেইটাৰ ঘৰত মাৰিবলৈ চেষ্টা কৰিম। আৰু এইটো এয়া আৰু জেতুকা, সেয়ে গোট খাইছোঁহি। আৰু কেইটামান আহিবলৈ আছে, এয়া
এইফালে বিহু বুলি চিঞৰ এটা মাৰি দিয়া। আৰু এতিয়া সেই দেখাই যাওঁ, চাই দেখাওঁ ভিডিঅ'টো। আৰু এতিয়া নাচি মেলি পেলাই আহিলোঁ। আহি পেলাই পুৰা ভাগৰ লাগিলে। আৰু যেতিয়া আমাৰ ঘৰত মাৰিছিলোঁ তেতিয়া বহুত কমেই আছিলে, তাৰপিছত আকৌ আহি গ'ল মানে, এতিয়া অহাই নাছিলে। আৰু দুজনীমান আহিলে নাচনী, তাৰপিছতে পুৰা এনজয় কৰিলোঁ। আজি বহুত ভাল লাগিলে, কাইলৈও আমি হুঁচৰি গাম। আৰু আজি পুৰা গাঁৱে গাঁৱে ঘূৰি মেলি 2 বজাৰ পৰা গাইছিলোঁ, যদিও আমাৰ বহুত মানে ভাল লাগিলে। এতিয়া কাইলৈও গাব লাগিব, পৰহিলৈও গাব লাগিব, সেয়ে গোৱা গৈ হৈ থাকিব আৰু। তো আজি মানে এতিয়া আহি পাই এতিয়া মায়ে এতিয়া পিঠা চিঠা দিছে, কাৰণ বহুত ভোক লাগি গ'লগৈ। আৰু এতিয়া আমি 6:30 ঘৰ সোমাইছোঁ, সেয়ে জাষ্ট হৈছে। আৰু এতিয়া ফেন চেন লৈ মেলি গৰম উঠিছিল যিহেতুকে, সেয়ে আৰু এতিয়া ইয়াতে বহি আছোঁহি। আৰু নাজানো ভিডিঅ'টো আপোনালোকক কিমান কৰিব পাৰিছোঁ, কাৰণ আপোনালোকেতো জানেই যে হুঁচৰি মাৰিবলৈ বস্তুটো মোবাইলটোতো লৈ নুফুৰোঁ, সেইটো কাৰণেহে দিগদাৰ হ'ল। তো আমি বহুত বেছি আজি ভাল লাগিলে, আমাৰ হুঁচৰিটো বহুত ডাঙৰ হ'ল। ঘৰত কিছুমান অহা নাছিলে, সেইটো বেলেগ কথা, কিন্তু বিহুৰ দিনাখন চব গোট খালোহি। আৰু সেয়ে মানে এটা ধুনীয়া বিহু হৈ গ'ল আমাৰ আজি। আৰু কাইলৈও গাব লাগিব, যদি ভিডিঅ' কৰিব পাৰোঁ কৰিবলৈ চেষ্টা কৰিম। আৰু আজি ভিডিঅ'টো আৰু বেছি দীঘল কৰি নাথাকোঁ, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি নাপাহৰিব। কিন্তু আজিলৈ বাই।